Namaskar, Kuprovat, Apunisai, News 18 of Assam Northeast, yeah, good morning 18, Mojoyanto Madhav Goswami. Prathome jonao eta big breaking news. APSC Kalenkarit, Sari Jonak Nilambon Kurahuse, ACS Dhrubajyoti Hati Borua, Akashi Duara, Dhiraj Kumar Jain, Aru APS, Hitesh Mozumdarok Nilambon Kurahuse. APSC Nijukti Kalenkari Obhijukta, Sari Jonak Nilambon Kurahuse, ACS Dhrubajyoti Hati Borua, Akashi Duara, Dhiraj Kumar Jain, APS Hitesh Mozumdarok Nilambon Kura Huse. Kothur Huse Imhutar Aruki Toronto Prokriya Jothesto Kothur Huse Sari Jonak Nilambon. Ei Sari Jonor Naam Ami Punarbar Ullekh Korisu ACS Dhrubajyoti Hati Borua Akashi Duara Dhiraj Kumar Jain APS Hitesh Mozumdar Tini Goraki ACS Bikhoya Aru Egoraki APS Bikhoya Mut Sari Jonok Sakuri Pura Nilambon Kura Huse. Akashi Duarak Mongolbaro Dintu Dinjura Jera Cholua Hoisil Jerar Antot Jaboloi Diya Hoisil Akashi Duara Birudhe Bohu Bisporok Totthyo Labh Kora Hoisil APSCR Sodossyo Bohonto Doler Ghorot Uddhar Kora Hoisil Akashi Duarar Biodata Tabulation Sitot 220 Number Borha Diya Hoisil Akashi Duarar Aru Tatukoi Ashorjokor Kotha Je Akashi Duarai Mains Uttirno Nohoakoi ACS Bikhoya Hoisil Ene Biagum Duniti Bohu Bisporok Totthyo Fadil Hoise এই কেলেঙ্কারি 2013 বৰ্ষৰ নিযুক্তি কেলেঙ্কারির এইসকল অভিযুক্ত যিগৰাকী 34 গৰাকী বিষয়ৰ বিৰুদ্ধে কঠোৰ হৈছে এছআইটি এছআইটি বৃহৎ অভিযান চলি আছে ইতিমধ্যে 3 জনক গ্ৰেপ্তাৰ কৰা হৈছে বুধবাৰে নিখা সহকাৰী নিয়োগ বিষয়া ৰাকেশ দাসক গ্ৰেপ্তাৰ কৰা হৈছিল আৰু এইখিনি মুহূৰ্তৰ বিগ ডেভেলপমেণ্ট বিগ ব্ৰেকিং এপিএসসি কেলেঙ্কারির অভিযুক্ত 4 জনক নিলম্বন কৰা হৈছে আৰু ফালে আজি আদালতত হাজিৰ হ'ব লাগিব এপিএস সুকন্যা দাস আৰু এচিএস ধীরাজ কুমার জৈন এচিএস ধীরাজ কুমার জৈনক ইতিমধ্যে নিলম্বন কৰা হৈছে গুৱাহাটী ক্রাইম ব্রাঞ্চৰ এডিসিপি হৈছে সুকন্যা দাস এপিএস সুকন্যা দাসৰ 8খন উত্তৰ বহি লাভ কৰা হৈছিল 6খনৰ ঠাইত অতিৰিক্ত 2খন 8খনকৈ উত্তৰ বহি লাভ কৰা হৈছিল ইয়াৰে 2খন বহি জাল বুলি ইতিমধ্যে প্ৰমাণিত হৈছে ইয়াৰ পূৰ্বে এচিএস আকাশী দুৱাৰা আৰু ত্ৰিদীপ প্ৰয়োগ দিনজুৰা জেৰাৰ অন্তত যাবলৈ দিয়া হৈছে আনহাতে ন্যায়িক জিম্মাত আছে এপিএস অশ্বৰ্য জীৱন বৰুৱা আৰু শাহজাহান সরকার ৰাকেশ দাস নামৰ সহকাৰী নিয়োগ বিষয়াক ইতিমধ্যে বুধবাৰে নিশা গ্ৰেপ্তাৰ কৰা হৈছে আৰু এই মুহূৰ্তত আমি জনাইছো 4 জনক নিলম্বন কৰা হৈছে আৰু আজি আদালতত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে এপিএস সুকন্যা দাস আৰু এচিএস ধীরাজ কুমার জৈনক জানিব পৰা অনুসৰি সুকন্যা দাসে কিছু সময় বিচাৰিছে কিছু ব্যক্তিগত সমস্যা দৰ্শাইছে গডিকে কিছু সময় বিচাৰিছে আজি হাজিৰ হয়নে নহয় কিয়া লক্ষণীয় হ'ব আৰু সুকন্যা দাসৰ লগতে ধীরাজ কুমার জৈনকো হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে আৰু ইতিমধ্যে ধীরাজ কুমার জৈনক নিলম্বন কৰা হৈছে গুৱাহাটী ক্রাইম ব্রাঞ্চৰ এডিসিপি সুকন্যা দাস এপিএস সুকন্যা দাসৰ 8খনকৈ উত্তৰ বহি লাভ কৰা হৈছে সুকন্যা দাসৰ 2খন বহি জাল বুলি প্ৰমাণিত হৈছে ইয়াৰ পূৰ্বে এচিএস আকাশী দুৱাৰা ত্ৰিদীপ প্ৰয়োগ দিনজোৰা জেৰাৰ অন্তত যাবলৈ দিয়া হয় আনহাতে ন্যায়িক জিম্মাত আছে এপিএস অশ্বৰ্য জীৱন বৰুৱা আৰু শাহজাহান সরকার এই 34 গৰাকী অভিযুক্ত বিষয়া এতিয়া বিপদ সমাগত এজন এজনকৈ পাল পৰিছে এইসকল দুৰ্নীতিগ্ৰস্ত বিষয়াৰ যি বক্ৰপথেৰে চাকৰি ক্ৰয় কৰি এচিএস এপিএস বিষয়া হৈছে আমি এইসকলৰ নাম পুনৰবাৰ আগবঢ়াইছো ধীরাজ কুমার জৈন ইতিমধ্যে নিলম্বন কৰা হৈছে দীপাঙ্কৰ দত্ত লহকৰ এপিএস ধ্ৰুবজ্যোতি হাতীবৰুৱা নিলম্বন কৰা হৈছে ত্ৰিদীপ ৰয় আকাশী দুৱাৰা নিলম্বন কৰা হৈছে বিক্ৰমাদিত্য বৰা এচিএস ধীরাজ কুমার জৈন আজি আদালতত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে যাক নিলম্বন কৰা হৈছে দীপাঙ্কৰ দত্ত লহকৰ এপিএস নবনীতা শৰ্মা এপিএস কল্যাণ কুমার দাস এপিএস ফারুক আহমেদ এপিএস কুল প্ৰদীপ ভট্টাচাৰ্য এপিএস নীলাঞ্জন গগৈ এপিএস নিতুমণি দাস এপিএস পুষ্কল গগৈ এপিএস সুকন্যা দাস আদালতত হাজির হওয়ার নির্দেশ দিয়া হয়েছে এপিএস বিষয়াগী কর্মী টিমুং পি এপিএস অমিত কুমার রাজ অসীমা কলিতা রাকেশ দাসকে ধরে মুঠ 34গী বিষয়ার এই মুহূর্ত বুকু কপিছে অতীত সাংবাদিক বীরিঞ্চি কুমার ডেকার সঙ্গে সংযুক্ত হয়েছে বীরিঞ্চি কেবাটাও ডর খবর 4জনক চাকরিরপা নিলম্বন করা হয়েছে আজি আন 2জনক আদালতত হাজির হওয়ার নির্দেশ দিয়া হয়েছে নিশ্চয় জয়ন্ত যে এপিএসসিৰ যি ভয়াবহ কেলেংকাৰী সেই কেলেংকাৰী যিহেতু এতিয়া ক্ষিপ্ৰগতিত চলি আছে আৰু চৰকাৰেও সেই সমগ্ৰ বিষয়টোক গুৰুত্ব সহকাৰে লৈ যিহেতু এখন 6জনীয়া এছ আই টি গঠন কৰি দিয়া হৈছিল আই পি এছ মুন্না প্ৰসাদ গুপ্তাৰ নেতৃত্বত সেই এছ আই টিয়ে ইতিমধ্যে সকলোখিনি দিশ পৰীক্ষা নিৰীক্ষা কৰিছে যিগৰাকী
অবৰ্ষপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মা আয়োগে যিসকলক আচলতে সেই সময়ত দোষী সাব্যস্ত কৰিছিল 2013 বৰ্ষত উত্তীৰ্ণ হোৱা তাৰে ভিতৰত 34 গৰাকী প্ৰাৰ্থীক আচলতে প্ৰথম পৰ্যায়ত দোষী সাব্যস্ত কৰিছিল আয়োগে কিন্তু এছ আই টিয়ে আচলতে সেই সকলোখিনি তদন্ত কৰি তাতে আৰু সংখ্যা বাঢ়াৰ যিহেতু তেওঁলোকে ইংগিত দিছে দেখা পোৱা গৈছে 37 গৰাকী বৰ্তমানলৈকে ৰাজপত্ৰিত বিষয়াৰ তেখেতসকলে এখন তালিকা প্ৰস্তুত কৰিছে কেৱল 37 গৰাকীয়ে নহয় এই সংখ্যা হয়তো 45লৈকে বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে কিয়নো 2013 বৰ্ষত যিধৰণে আচলতে টকাৰ বিনিময়ত কেৱল চাকৰি লৈছিল কোনোবাই পৰীক্ষাত বহিছিল কিন্তু এটা শব্দও আচলতে বহীত লিখা নাছিল তেনেধৰণৰ ব্যক্তিও এই পৰ্যায়ত আচলতে ৰাজপত্ৰিত বিষয়া হৈ 2015 চনৰ পৰা বৰ্তমানলৈকে কাৰ্যনিৰ্বাহ কৰি আছিল গতিকে সেইসকলকো এই মুহূৰ্তত আৰক্ষী আচলতে জাল চপাই আনিছে আৰু দেখা পোৱা গৈছে যে 4গৰাকী ACS বিষয়াক ইতিমধ্যে চৰকাৰে নিলম্বিত কৰিছে আৰু আজিৰ দিনটোত যিগৰাকী APSC সুকন্যা দাস তেওঁ যিহেতু গুৱাহাটীৰ এটা অতি গুৰুত্বপূৰ্ণ ক্ৰাইম ব্ৰাঞ্চৰ ADCP হিচাপে কৰ্মৰত হৈ আছিল তেখেতক আজি SIT সন্মুখত হাজিৰ হোৱাৰ নিৰ্দেশ দিছে তেখেতৰ 2খন বহী ইতিমধ্যে অতিৰিক্তভাৱে লাভ কৰিছিল SIT দলে কিয়নো পৰীক্ষাত হ'ব লৈছিল 6খন বহী আৰু তেওঁলোকে SIT লাভ কৰিছে সুকন্যা দাসৰ 8খনকৈ বহী 2খন বহী ক'ৰ পৰা আহিল সেয়া নিশ্চয়কৈ জালিয়াতি যে হয় সেয়া নিশ্চিত হৈছে SIT আনহাতে যিগৰাকী ধীৰাজ কুমাৰ জৈন ইতিমধ্যে তেওঁক চৰকাৰে নিলম্বন কৰিছে ধীৰাজ কুমাৰ জৈনকো আজি হাজিৰ হোৱাৰ নিৰ্দেশ দিছে আৰু দেখা গৈছে পৰ্যায়ক্ৰমে সকলোকে আচলতে এটা নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত SIT সন্মুখত হাজিৰ হৈ নিশ্চয়কৈ এটা আচলতে আমি খবৰ পাইছিলোঁ যে সুকন্যা দাসে কিছু আচলতে শাৰীৰিক অসুস্থতা আৰু কিছু অসুবিধাৰ বাবে হয়তো কিছু সময় বিচাৰিছে বুলি কোৱা হৈছিল SIT কিন্তু SIT সেই কথা নাকচ কৰিছে SIT এটা কথা কৈছে যে আজিৰ দিনটোত তেওঁক যিহেতু কোৱা হৈছে পূৰ্বতেও তেওঁক আচলতে মাতিছিল কিন্তু আজিৰ দিনটোত তেওঁক শেষ সীমা হিচাপে ধাৰ্য কৰি দিছে SIT যে তেওঁ আজি হাজিৰ হ'বই লাগিব আৰু তেওঁৰ যিখিনি SIT যিখিনি প্ৰশ্ন আছে যিসমূহ তেওঁৰ বহিৰ বা তেওঁৰ চাকৰি পোৱাৰ ক্ষেত্ৰত যিসমূহ বিসংগতি আছে সেই বিসংগতিসমূহৰ বিষয়ে তেওঁক যিহেতু সোধপোছ কৰিব আৰু পৰৱৰ্তী সময়ত হয়তো আজি বিয়লি ভাগলৈ সেই যিগৰাকী ধীৰাজ কুমাৰ জৈন তেওঁক চাকৰিৰ পৰা নিলম্বিত কৰিছে APSC সুকন্যা দাসকো হয়তো বিয়লি ভাগলৈ গ্ৰেপ্তাৰ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে কিয়নো তেখেতসকলৰ বিৰুদ্ধে যিখিনি প্ৰয়োজনীয় তথ্য পাতি বিসংগতিৰ যিখিনি তথ্য পাতি সকলোখিনি ইতিমধ্যে SIT লাভ কৰিছে দেখা গৈছিল যে বিপ্লৱ শৰ্মা আয়োগৰ যি প্ৰতিবেদন তাত সকলো দোষীৰ বিৰুদ্ধে সকলো অভিযুক্তৰ বিৰুদ্ধে সমানেই ব্যৱস্থা গ্ৰহণ কৰাৰ পৰামৰ্শ আগবঢ়াইছিল আৰু সেই পৰামৰ্শাৱলী কাৰ্যকৰী কৰাৰ বাবে বিভিন্ন মহলে এই মুহূৰ্তত দাবী উত্থাপন কৰি আছে শেহতীয়াকৈ যি 34 গৰাকীৰ বিৰুদ্ধে অভিযান চলোৱা হৈছে আমি দেখিবলৈ পাইছোঁ যে 3জনক গ্ৰেপ্তাৰ কৰা হ'ল 4জনক শেহতীয়াকৈ নিলম্বন কৰা হ'ল এই নিলম্বন কৰাসকলক গ্ৰেপ্তাৰ কৰাৰ কিমান দূৰ সম্ভাৱনা থাকিব নিশ্চয় যে বিপ্লৱ কুমাৰ শৰ্মা আয়োগে যিখন আচলতে 2013 বৰ্ষৰ প্ৰাৰ্থীসকলক যিখন প্ৰতিবেদন দিছে তেওঁ পোনচাতে এটা কথা তেওঁ স্পষ্টভাৱে আচলতে চৰকাৰক জনাই দিছে যে 2013 বৰ্ষৰ যিসকল ৰাজপত্ৰিত বিষয়া আছে ACS বিষয়াৰ পৰা ধৰি DTO বা সহকাৰী নিয়োগ বিষয়ালৈকে সকলোখিনি আচলতে তেওঁলোকে তেনেধৰণৰ কৰ্মত তেওঁলোক সংস্থাপিত হৈ থকাৰ কোনো ধৰণৰ যুক্তি নাই তেওঁলোক সেইটোৰ কাৰণে আচলতে তেখেতসকল সেই সকলোখিনিৰ কাৰণে যোগ্য নহয় বুলি ইতিমধ্যে কোৱা হৈছে যে তেওঁলোক যোগ্য নহয় অযোগ্য গতিকে তেখেতসকলক একেবাৰতে আচলতে চাকৰিৰ পৰা ছাটাই কৰি দিয়াৰ তেওঁ পৰামৰ্শ দিছিল আৰু সেই পৰামৰ্শৰ ভিত্তিতে যিহেতু চৰকাৰে SIT গঠন কৰিছে SIT সেই একেখিনি তথ্যই যিহেতু লাভ কৰিছে গতিকে আৰু দেখা পোৱা গৈছে যে চৰকাৰে যিহেতু এইসকল ACS 4গৰাকী ACSক যিহেতু নিলম্বিত কৰিছে গতিকে তেখেতসকলক গ্ৰেপ্তাৰ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে এই মুহূৰ্তত কালি বিৰিঞ্চি দেখা গৈছিল যে আৰক্ষী সঞ্চালক প্ৰধান জেপি সিঙেও প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছিল যে কিছু কিছু প্ৰাৰ্থীৰ ক্ষেত্ৰত বা কিছু কিছু ৰাজপত্ৰিত বিষয়ৰ ক্ষেত্ৰত অধিক ফৰেনচিক পৰীক্ষাৰ প্ৰয়োজন হ'ব কাৰণ যি তথ্য ইতিমধ্যে লাভ কৰা হৈছিল প্ৰতিবেদনত পাতে পাতে পৃষ্ঠাই পৃষ্ঠাই বৰ্ণনা কৰা হৈছে তেওঁলোক যে অযোগ্য তেওঁলোকে যে বক্ৰপথেৰে চাকৰি লৈছিল তাৰপিছত আৰু ফৰেনচিকৰ পৰীক্ষাৰ প্ৰয়োজনীয়তাৰ কথা আচলতে কি তাৎপৰ্য বহন কৰিছে এই বিষয়টোৱে নিশ্চয় জয়ন্ত যে ফৰেনচিকৰ এটা কথা আহি পৰিছে যে যিসকলে আচলতে হাতৰ আখৰৰ অমিল পোৱা গৈছিল SIT যিধৰণে তদন্ত কৰিছিল সেই তদন্তত তেওঁলোকৰ যি 6খন বহী সেই 6খন বহী হাতৰ আখৰ ইখন বহীৰ লগত সিখন বহী অমিল পাইছে কিয়নো
তেওঁলোকৰ একাংশ বহিত কোনো বেলেগ পাৰ্টিয়ে বাহিৰৰ পাৰ্টিয়ে লিখি দিছে তেওঁলোকৰ যিহেতু এক বৃহৎ ধনৰ বিনিময়ত তেওঁলোকে চাকৰিটো লৈছে আৰু একাংশ আধা তেওঁ প্ৰশ্নৰ উত্তৰ তেওঁ নিজে লিখিছে আৰু আধা লিখিছে বেলেগে আৰু কিছুমান প্ৰশ্ন এনেকুৱা বহি এনেকুৱা হৈছে যে তেওঁ আন কোনোবা কাৰোবাৰ ছপাশালত কাৰোবাৰ কাৰ্যালয়ত গৈ তেওঁ লিখিছে গতিকে সেই আখৰখিনিৰ ক্ষেত্ৰত ফৰেনচিকৰ প্ৰতিবেদনৰ প্ৰয়োজন আছে কিয়নো সেই আখৰখিনিটো এটা স্পষ্ট হ'ব যে আচলতে সেই তাত যে দুজন বেলেগ ধৰণৰ ব্যক্তিয়ে যে সেই বহীখনত লিখিছে সেই কথাটো প্ৰতিপন্ন হ'ব আৰু সেই কথাটোকে ডিজিপিগৰাকীয়ে কৈছে যে কোনো ধৰণৰ যাতে আদালতত গৈ আকৌ পুনৰ মুখ ঠেকেচা খাব লগা নহয় এছ আই টি দল গতিকে সেই সকলোখিনি তথ্য প্ৰমাণ যেতিয়া আদালতত উচ্চ ন্যায়ালয়ত তেওঁলোকে যেতিয়া জমা দিব গতিকে তাত ন্যায়ালয়ত যাতে ককৰ্থনা সন্মুখীন শক্তিশালী কৰাৰ বাবে এই প্ৰয়োজনীয়তাৰ কথা উল্লেখ কৰা হৈছে লক্ষণীয় হ'ব কেনেদৰে আগবাঢ়ি যায় এই তদন্ত প্ৰক্ৰিয়া আটাইসকল দোষী বিষয়াৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰে নে এৰা ধৰাৰ মাজেৰে তদন্ত প্ৰক্ৰিয়া আগবাঢ়ে সেয়াও লক্ষণীয় হ'ব কাৰণ এই অভিযোগ বিভিন্ন মহলে উত্থাপন কৰি আছে তদন্ত প্ৰক্ৰিয়াক লৈ আৰু যি তদন্ত প্ৰক্ৰিয়াক লৈ মুঠেই সন্তুষ্ট নহয় অংকুমিতা গগৈ যি অংকুমিতা গগৈয়ে উন্মোচন কৰিছিল এ পি এছ চিৰ সেই বিয়াগম কেলেংকাৰীৰ কলা অধ্যায় বিনিঞ্চি ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক আৰু যি যোগ্য প্ৰাৰ্থী হাজাৰ হাজাৰ যোগ্য প্ৰাৰ্থীক বঞ্চিত কৰি বক্ৰপথেৰে চাকৰি লোৱা এইসকল ৰাজপত্ৰিত বিষয়াৰ এতিয়া বিপদ সন্মুখত এজন এজনকৈ পাল পৰিছে সমন জারি করা হয়েছে আদালতত হাজির হওয়ার নির্দেশ দিয়া হয়েছে চারিজনক নিলম্বন করা হয়েছে ইয়ারে রাকেশ দাস যে বুধবার নিশা গ্রেপ্তার করা হয়েছিল ন্যায়িক আয়োগের সম্মুখত লিখবলে দিয়া হয়েছিল নলবাড়ী আর সোশিয়লজি শব্দ দুটা ইংরাজিত কিন্তু নলবাড়ী রাকেশ দাসের গৃহ জেলা নলবাড়ী শব্দটোৱে ইংরাজিত ভালদরে লিখবা নাছিল তেওঁৰ মূল বিষয় সোশিয়লজি শব্দটোৱে ভালদরে ইংরাজিত লিখবা নাছিল এয়াই হয়েছে পাল সেনার নমুনা